জেনেরিক মেডিসিন আৰু ব্ৰেণ্ডেড মেডিচিন কি হয় তাৰ ওপৰত ভিডিঅ' বনাম নেকি বুলি এটা পোষ্ট দিছিলোঁ। তো বহুতে কমেণ্ট কৰিছিলে, 100+ কমেণ্ট আহিছে। তো সেইটো চাই বহুতে ভাল লাগিলে, তো ভাবিলোঁ যে তাৰ ওপৰত এটা ভিডিঅ' বনাওঁ। তো ফাৰ্ষ্ট অফ অল আমি যদি ইয়াৰ বিষয়ে জানিব লাগে তেনেহ'লে আমি জানিব লাগিব জেনেৰিক মেডিচিন আৰু ব্ৰেণ্ডেড মেডিচিনটো কি হয়। তাৰপিছত হ'ব ফাৰ্ষ্ট পাৰ্ট হ'ল কি হয়, ছেকেণ্ড পাৰ্টটো হ'ল যে জেনেৰিক মেডিচিন আৰু ব্ৰেণ্ডেড মেডিচিনৰ নামত নৰ্মেল পাব্লিকক কেনেকৈ ঠগাই থকা হৈছে, আৰু থাৰ্ডটো হ'ল যে ইয়াক আমি কেনেকৈ ছল্ভ কৰিব পাৰোঁ। তো তাৰে ওপৰত অকণমান ডিটেইলছ কথা পাতিম। তো অকণমান ধৈৰ্য সহকাৰে যদি ভিডিঅ'টো শেষলৈকে চাই তেনেহ'লে বহুতে সহায় হ'ব, বুজি পাব আৰু সকলো লগত একবাৰ শ্বেয়াৰ কৰি দিব। বহুতে ইম্পৰ্টেণ্ট হয়, জানিব লাগে, চবেই জানিব লাগে যে সিহঁত কেনেকৈ ঠগি আছে। তো ফাৰ্ষ্ট অফ অল জেনেৰিক মেডিচিন আৰু ব্ৰেণ্ডেড মেডিচিন কি হয়। তো জেনেৰিক মেডিচিনবিলাক হ'ল যোনবিলাক ব্ৰেণ্ডেড মেডিচিনৰ পেটেণ্ট পিৰিয়ড পাৰ হৈ যায়, তাৰপিছত বেলেগ কোম্পানীয়ে ছেম কম্পজিশ্যনৰ বস্তুটো, ছেম কোৱালিটি, ছেম এফিকেচিৰ বস্তুটো কম ৰেটত বনাই পিনে পাব্লিকৰ ওচৰত বেচিব পাৰে। তো তাকে জেনেৰিক মেডিচিন কয়। তো এইখিনি কোৱাত হয়তো বা বহুতে বুজি পোৱা নাই যে ব্ৰেণ্ডেড কি হয় আৰু জেনেৰিক কি হয়। তো এটা ধুনীয়া এক্সাম্পল দি পিনে মই বুজাই দি আছো আৰু একদম সহজ ভাৱত চবেই বুজি পাই যাব। তো এতিয়া ধৰি লওক এটা কোম্পানীয়ে প্ৰথম আৱিষ্কাৰ কৰি আছে মেডিচিনটো, ধৰি লওক পেণ্ট'প্ৰাজল কেতিয়াও নাছিলে, মাৰ্কেটতো নাছিলে, কেতিয়াও আৱিষ্কাৰ হোৱা নাই। তো এটা কোম্পানীয়ে ভাবিলে যে পেচেণ্টৰ গেছ হৈ থাকে, গেছ হৈ থাকে, তো তাৰ কাৰণে এটা মেডিচিন আৱিষ্কাৰ কৰিব লাগে। তো বহুত বিজ্ঞানীসকলে তাৰ ওপৰত ৰিচাৰ্চ কৰি থাকে। ৰিচাৰ্চ কৰোঁতে কৰোঁতে ধৰি লওক এটা মেডিচিন ডিস্কভাৰ হৈ গ'ল, মানে আৱিষ্কাৰ হৈ গ'ল যে এইটো মেডিচিনে এইটো বেমাৰত কাম কৰে। তো সেই কোম্পানীয়ে, তো সেই মেডিচিন যেতিয়া আৱিষ্কাৰ হৈ যাব, তো সিহঁতৰ নামত পেটেণ্ট কৰাই লয় যে এইটো মেডিচিন বেলেগে কোনো বনাবও নোৱাৰিব, মেনুফেকচাৰিং কৰিব নোৱাৰিব আৰু বেচিব নোৱাৰিব। তো সিহঁতৰ নামত যেতিয়া পেটেণ্ট কৰি লয়, ধৰি লওক 5 বছৰৰ কাৰণে বা 10 বছৰৰ কাৰণে পেটেণ্ট থাকিব, সেইখিনি সময়ত এক্সাম্পল দি কৈ আছো যে এই পেণ্ট'প্ৰাজলটোৱে ধৰি লওক যিকোনো এটা কোম্পানী আৱিষ্কাৰ কৰিছিলে, সিহঁতে তাৰ নামত পেটেণ্টশ্বিপ বনাই ল'লে। তো সিহঁতে 5 বছৰৰ কাৰণে এটা নাম দিলে, সেইটো হ'ল পাণ্ডে। যেতিয়া পাণ্ডে যদি নাম দিলে, মানে পেণ্ট'প্ৰাজল আৰু কোনো এই 10 বছৰত কোনো বনাব নোৱাৰিব, 10 বছৰ শেষ হোৱালৈকে সিহঁতে বিকিব। ধৰি লওক পেণ্ট'প্ৰাজলটো একচুৱেলি বনোৱাৰ দাম হ'ব লাগে 10 টকা, যে 10 টকাত সিহঁতে পেণ্ট'প্ৰাজলটো বনায়, কিন্তু সিহঁতে বিকি আছে ধৰি লওক 200 টকা, এক্সাম্পল দিছোঁ। তো 200 টকাত বিকি আছে, মানে কিমান হ'ল, 20 গুণ বেছিকৈ বেচি আছে। তো এইটো মানে চৰকাৰেও সেইটো কোম্পানীক মানে এলাউ কৰিব যে সিহঁতে ইমান দিন কষ্ট কৰি, ইমান বিজ্ঞানীৰ ওপৰত খৰচ কৰি পিনে যোনটো আৱিষ্কাৰ কৰিলে, তো সিহঁতৰ সেইটো ধন উঠাবৰ কাৰণে ছেইম নামৰে ব্ৰেণ্ড বনাই পিনে এই 10 টকাৰ মেডিচিনটো মানে 200 টকাত বিকিবলৈ সিহঁতক পাৰ্মিশ্যন দিয়ে। তো এইটোক কয় ব্ৰেণ্ডেড মেডিচিন। মানে যেতিয়া এটা কোম্পানী আৱিষ্কাৰ কৰিলে, তাৰ পেটেন্সি পিৰিয়ডতে যিকোনো সেই কম্পজিশ্যনৰ বস্তুটোৱে একদম কম দামত মেনুফেকচাৰিং কৰি তাৰ বহুত গুণে বেছি দাম দি পিনে সেইটো বিকিব পাৰে, সেইটো হ'ল ব্ৰেণ্ডেড মেডিচিন। তাৰপিছত ধৰি লওক 5 বছৰ গ'লগৈ বা 10 বছৰ গ'লগৈ, তাৰ পেটেন্সি পিৰিয়ড শেষ হৈ গ'ল, তো পেণ্ট'প্ৰাজলৰ পেটেন্সি পিৰিয়ড শেষ হৈ গ'ল, তেতিয়া বেলেগ কোম্পানীবিলাকো যেতিয়া থাকিব, বেলেগ কোম্পানীয়ে সেই ফৰ্মুলাটো সেই আগৰ কোম্পানীয়ে চবৰ লগত শ্বেয়াৰ কৰিব পাৰিব। তেতিয়া সেই ফৰ্মুলাটো লৈ পিনে ছেইম বস্তুটোৱে পেণ্ট'প্ৰাজল 40 mg থকা মেডিচিনে বনাব, সেইটো বেলেগ বেলেগ নাম দি পিনে বনাব পাৰে যে পেণ্ট'প্ৰাজল 40 mg ভিতৰত থাকিব, কিন্তু সেই 10 টকাৰ যোনটো মেডিচিন আছে তেতিয়া সিহঁতে যিটো বেলেগ কোম্পানীয়ে বনাব, সিহঁতে বনালে 15 টকাত। তো এইটোকে কয় জেনেৰিক মেডিচিন। জেনেৰিক মেডিচিনটো হ'ল যে ব্ৰেণ্ডেড মেডিচিনেৰে যেতিয়া পেটেন্সি পিৰিয়ড পাৰ হৈ যায়, তাৰপিছত যেতিয়া বেলেগ কোম্পানীয়ে বনায় মেডিচিন ছেইম এফিকেচি, ছেইম ষ্ট্ৰেংথ, ছেইম কোৱালিটিৰ বনায়, কিন্তু উইথ লোৱাৰ কষ্ট, তাক কয় জেনেৰিক মেডিচিন। এতিয়া মাৰ্কেটত যাব, পেণ্ডি পাব, পেণ্ট'প পাব, পান 40 পাব, আৰু বহুত নামৰ এই পেণ্ট'প্ৰাজলৰ কম্পজিশ্যনে পাব। তো এই গোটেইবিলাকক কি বুলি ক'ব, যে জেনেৰিক মেডিচিন ক'ব। কিন্তু আজিৰ যুগত তেনেকুৱা চলি আছেনে যে যোনটো জেনেৰিক মেডিচিন কথাটো কৈ আছে যে পেণ্ট'প্ৰাজল 10 টকাত মেনুফেকচাৰিং হৈ আছে, বিকি আছে 150 টকা, কিন্তু পেণ্ডিও চালে আপুনি 150 টকা পাব, বহুত যিমানখিনি পেণ্ট'প্ৰাজলৰ কম্পজিশ্যন পাব, কোনোবা 120 টকা, কোনোবা 70 টকা, কোনোবা 80 টকা, এনেকুৱাত বিকি আছে। তো একচুৱেল যোনে ডিস্কভাৰ কৰিছিলে সি বিকিছিলে যে তাৰ খৰচখিনি উঠাবলৈ ইমান দামত বিকিছে, ঠিক আছে, কিন্তু তাৰপিছত যেতিয়া পেটেন্সি পিৰিয়ড শেষ হৈ গ'ল, তেতিয়া 10 টকাৰটো 70 টকা বিকাটোৱে ৰাইট হয় নে 10 টকাৰটো একদম কম দামত বিকিব লাগে। এইখিনি যে ক'লো, এইটো হ'ল একচুৱেল ডেফিনেশ্যন অফ জেনেৰিক মেডিচিন আৰু ব্ৰেণ্ডেড মেডিচিন। কিন্তু এতিয়া বেলেগ বেলেগ গ্ৰুপ অফ পিপলৰ কাৰণে বেলেগ বেলেগ হয়। ধৰি লওক ফাৰ্মাচীৰ কাৰণে জেনেৰিক মেডিচিনটো মানে কি, ব্ৰেণ্ডেড মেডিচিনবিলাক যোনবিলাক মানে ধৰি লওক 90 টকাত কিনি পিনে 100 টকাত বেচিব লাগি আছে, তে সিহঁতে ভাবি আছে সেইটো ব্ৰেণ্ডেড মেডিচিন।
আৰু যোনবিলাক মানে 10 টকাৰ মেডিসিন মানে ধৰক 20 টকাত কিনা মেডিসিন হেতু যদি 100 টকাত বেছি আছে মানে বহুত হিউজ মার্জিন থাকে তেনহলে হিয়তে ভাবি আছে হেতু জেনেরিক মেডিসিন আৰু যোনটো ব্র্যান্ডেড মেডিসিন মানে যোনটো মানে বেছি দামত কিনে অকণমান প্ৰফিট থাকি যায় তো হেতু ব্র্যান্ডেড মেডিসিন বুলি ফার্মাসিসকলে ভাবি আছে তাৰ পিছত গভমেন্টে কি ভাবি আছে গভমেন্টে ভাবি আছে যোনবিলাক মানে যিকোনো নাম থকা ফার্মাসিত কিনিব পৰা মেডিসিনকে ব্র্যান্ডেড মেডিসিন বুলি কয় আৰু জেনেরিক মেডিসিন হল যোনবিলাক কম্পোজিশন আছে ধৰি লওক পেন্টোপ্ৰাজৰ পানডি বা পানফৰ্টি পেন্টপ ফৰ্টি পেন্টপ ডি এছ আৰ এইবিলাক হলগে ব্ৰেণ্ডেড মেডিচিন আৰু যোনখিনি অকল পেন্টোপ্ৰাজল যোনটো হয় তো পেন্টোপ্ৰাজল ফৰ্টি এম জিটোক জেনেৰিক মেডিচিন বুলি ভাবি আছে যে সেই পেন্টোপ্ৰাজল ফৰ্টি এম জি দিলে পেচেণ্টৰ বহুত সুবিধা হ'ব সেইটো বুলি গভমেণ্টে ছাপৰ্ট কৰি আছে যে ডক্টৰে এই জেনেৰিক মেডিচিন লিখিব লাগে আৰু ডক্টৰৰ যোনটো কিতাপ মতে এটা ডেফিনেশ্যন আছে সেইটো বেলেগ হয় তো সেইটোৰ মতে এটা কেমিকেল নেম হয় যোনটো নেকি অকল কম্পজিশ্যন হয় আৰু এটা ব্ৰেণ্ডেড হয় মানে ব্ৰেণ্ডেড মানে যিকোনো নাম সিহঁতৰ মেডিকেল যোনটো প্ৰফেশ্যনত ডেফিনেশ্যন পঢ়ায় সেইটোত কোনো প্ৰাইচ টেচৰ কথা নাই যে আমাৰ অকল মেডিচিনৰ লগত মতলব যে মেডিচিনটো খাই ভাল হ'ব লাগে তো সেইটোৰ কিমান দাম সেইটো বাহিৰা চৰ্চে মানে কোম্পানীয়ে ডিচাইড কৰিব গভমেণ্টে ডিচাইড কৰিব তো সেইটো ডক্টৰৰ লগত মানে কোনো সেইটো খেলা নাই তো বেলেগ বেলেগ গ্ৰুপৰ কাৰণে এনেকুৱা বেলেগ বেলেগ থাকে জেনেৰিক মেডিচিনটোৰ কনচেপ্টটো বেলেগ থাকে আৰু ব্ৰেণ্ডেড মেডিচিনৰ কনচেপ্ট বেলেগ থাকে কিন্তু এতিয়া চৰকাৰে যোনটো প্ৰপ'জ কৰি আছে যে ডক্টৰসকলে যোনটো লিখিব লাগে সেইটো জেনেৰিক মেডিচিন লিখিব লাগে তো জেনেৰিক মেডিচিন মানে সিহঁতে এইটো বুজাই আছে যে অকল কম্পজিশ্যন লিখি দিব লাগে তাৰপিছত ফাৰ্মাচীত গৈ পিনে সিহঁতে মেডিচিন ল'ব আৰু তো ফাৰ্মাচীত যাব যেতিয়া ফাৰ্মাচীৰ পৰা সিহঁতে জেনেৰিক মেডিচিন দিব বুলি ভাবি আছে যে 100 টকাৰটো যোনটো কম দামত বিকে মানে তো সেই বস্তুটোৱে দিব বুলি ভাবি আছে গোটেই প্ৰক্ৰিয়াটো ঠগি কোনে আছে নৰ্মেল সাধাৰণ পিপুল ঠগি আছে কাৰণ সিহঁতে ভাবি আছে যে জেনেৰিক মেডিচিন আমি ল'ম সেইটো কম দামত উইথ চেম বস্তু একে ৰিজাল্ট পাম বুলি কিন্তু আজিৰ যুগত মানে কেনেকা বেলেগ বেলেগ কোম্পানীয়ে ভাল কোৱালিটিৰ মেডিচিন নিদিয়ে উইথ বেছি দাম ৰাখে তো সেইটোৰ ওপৰতো মই নেক্সট ভিডিঅ' বনাম ইমান দীঘল হৈ গৈ আছে আৰু ইয়াত অকল ঠগি আছে সাধাৰণ পিপল আৰু ডক্টৰৰ প্ৰফিটো নাই লছো নাই ইপিনে গ'লেও লছ নাই সিপিনে গ'লেও লছ নাই তাৰ পিছত প্ৰফিট হৈ আছে যদি ফাৰ্মাচিউটিকেল কোম্পানী যোনবিলাকে মেনুফেকচাৰিং কৰে সিহঁতৰ কোম্পানী আৰু গভমেণ্টৰ গভমেণ্টে ডাইৰেক্টলি প্ৰফিট পোৱা নাই সিহঁতে এজ এ টেক্স হিচাপে পাই আছে বেছি দাম যদি বেচে মেডিচিন তেনে বেছি টেক্স পাই আছে তেনেকুৱা হৈ আছে আৰু তো ইয়াৰ মাজত চবতে পিছা খাই গৈ আছে অকল নৰ্মেল সাধাৰণ পিপল তো কেনেকা হৈ আছে কেনেকা পিছা খাই আছে তাৰে ওপৰত নেক্সট ভিডিঅ' বনাম আৰু এই কনচেপ্টটো বহুত দীঘল হয় মানে জেনেৰিক মেডিচিন আৰু ব্ৰেণ্ডেড মেডিচিন কেনেকা এই চিষ্টেমটো মানে ইমান কাৰাপ্টেড কেনেকা হৈ গ'ল চিষ্টেমটো তো তাৰ ওপৰত বহুত লম্বা ভিডিঅ' হ'ব আৰু বহুত পাৰ্টত হ'ব কণ্টিনিউচ বনাই থাকিম তো ছাবস্ক্ৰাইব কৰিব আৰু সকলো লগত শ্বেয়াৰ কৰিব সিহঁতেও জানক যে জেনেৰিক মেডিচিন একচুৱেলি হয় কি আৰু কি ভাবি আছে আৰু কেনেকা ঠগি আছে সেইটো নেক্সট পাৰ্টত বনাম আৰু তাৰ ষ্ট্ৰেংথ এফিকেচি কেনেকুৱা হয় যে ব্ৰেণ্ডেড মেডিচিন খালে বেমাৰ ভাল হ'ব জেনেৰিক মেডিচিন খালে বেমাৰ ভাল হ'ব নে নহ'ব তাৰ ওপৰতো ভিডিঅ' বনাম বনাম তো শ্বেয়াৰ কৰিব বাই বাই।